অভয় জগতৰ প্ৰিয়তম বান্ধা কোন পবিত্ৰ কৌৰাণ আৰু হাদীচৰ ভাষ্যমতে দুনীয়াত ইমানৰ পৰীক্ষা স্বৰূপ আপত্তিত অভাৱ অনাতন দুখ কষ্ট বিপদ মুচিবত বেমাৰ আজাৰ আদি প্ৰতিকূল অৱস্থাটো যিসকল বান্ধাই আল্লাহৰ নামত ধৈৰ্য ধাৰণ কৰি সৎ পথতত অবিচল হৈ থাকে কাৰো অন্যায় নকৰে কাৰো দিগদাৰী নকৰে কাৰো বস্তুৰ প্ৰতি লোভ নকৰে কাৰো উন্নতিত ঈৰ্ঘা নকৰে আল্লাই যি দিছে তাতে সন্তুষ্ট থাকে অসৎ কৰ্ম নকৰে অভদ্ৰ আচৰণ নকৰে নিহং অৱস্থাটো আল্লাহৰ যি কিহত থাকি স্মৰণত হৃদয়ত শান্তি লাভ কৰে ধোনীক আল্লাহৰ দৰবাৰত পাঁচবাৰ হাজিৰা দিয়ে ৰাতি নিদ্ৰাৰ ৰাতি শান্তিৰ নিদ্ৰা ভংগ কৰি চিজদাহত অৱনত হৈ থাকে নিজৰ দুৰ্বলতা ভুল ক্ৰুটিৰ কথা মনত পেলাই আল্লাহৰ সমীপত উচপি উচপি কান্দে আল্লাহৰ পথত জীৱন উচৰ্গা কৰিবলৈ সততে প্ৰস্তুত থাকে জীৱনৰ অন্তিম কাল তথা মুমূৰ্খ সময়তো আল্লাহক মাটি মাটি কেঁচুৱাই গাখীৰ খাই শুই পৰাৰ দৰে মৃত্যুৰ কোলাত দৰি পৰে আৰু যাৰ আত্মাক স্বয়ং আল্লাহ তাল্লাই সম্বোধন কৰি কয় হে সন্তুষ্ট চিত আত্মা তোমাৰ প্ৰভুৰ সান্নিধ্যলৈ উভতি আহা এনে অৱস্থাত যে তুমি তোমাৰ প্ৰভুৰ ওপৰত সন্তুষ্ট হৈ আছা আৰু তোমাৰ প্ৰভু তোমাৰ ওপৰত সন্তুষ্ট হৈ আছে তুমি মোৰ প্ৰিয়তম বান্ধৱসকলৰ লগত চামিল হৈ যোৱা আৰু মোৰ সুসজ্জিত জানাটত প্ৰৱেশ কৰা আন এইটি নাইন টুৱেণ্টি নাইন টু থাৰ্টি